কেনে আছে আপনি কেনে আছে আপ লগমে অসমীয়া ভাষাতে এনেদৰে প্ৰশ্ন কৰি দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে দেওবাৰে সম্বোধন কৰিলে অসমৰ জনতা আম আদমী পাৰ্টী অসমৰ উদ্যোগত গুৱাহাটীৰ ভৰলুমুখৰ সোনাৰাম হাইস্কুল খেলপথাৰত অনুষ্ঠিত এখন জনসভা সম্বোধন কৰি দিল্লীৰ মুখ্যমন্ত্ৰীগৰাকীয়ে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক সমালোচনাৰ লক্ষ্য কৰি লয় কেইবা হাজাৰ জনতাক সম্বোধন কৰি আপৰ মুৰব্বীগৰাকীয়ে মেট্ৰিক পৰীক্ষাৰ প্ৰশ্নকাকত ফাদিল মুখ্যমন্ত্ৰীৰ পত্নীয়ে ব্যক্তিগত বিদ্যালয় স্থাপন কৰাৰ প্ৰসংগ উত্থাপন কৰে প্ৰশ্নকাকত ফাদিলৰ সন্দৰ্ভত দিল্লীৰ মুখ্যমন্ত্ৰীগৰাকীৰ গুৰুতৰ অভিযোগ ইয়াত প্ৰশ্নকাকত ফাদিল হয় যিখন চৰকাৰৰ দিনত প্ৰশ্নকাকত ফাদিল হয় তেওঁ কি চৰকাৰ চলাব প্ৰশ্নকাকত ফাদিল হৈছে কোনোবাই বিক্ৰী কৰাৰ বাবে ইনসে তো পেপাৰ নি হতে পেপাৰ কৰতে হে পেপাৰ লীক হো জাতে ইনকে পেপাৰ লীক ইনসে জিস চৰকাৰ সে পেপাৰ নি হতে ৱো ক্যা চৰকাৰ চলায়েঙ্গে जिनसे पेपर नहीं होते एक छोटी सी चीज पेपर नहीं होते वो क्या सरकार चलाएंगे दिल्ली में मेरी 8 साल से सरकार है मान साहब की पिछले 1 साल से सरकार है दिल्ली में तो पेपर लीक नहीं हुए आज तक एक भी पेपर लीक क्यों होते हैं कोई ना कोई अंदर बैठ के मिला हुआ है প্ৰশ্নকাকত ফাদিলৰ প্ৰসংগৰে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন বিজেপি মিত্ৰজোঁট চৰকাৰক সমালোচনাৰে থকা সৰকা কৰা দিল্লীৰ মুখ্যমন্ত্ৰীগৰাকী ব্যক্তিগত খণ্ডৰ বিদ্যালয়ৰ সন্দৰ্ভতো হয় সৰব দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক সমালোচনাৰ লক্ষ্য কৰি লৈ উত্থাপন কৰে এই গুৰুতৰ অভিযোগ যিখন ৰাজ্যৰ মুখ্যমন্ত্ৰীৰ পত্নীয়ে ব্যক্তিগত খণ্ডৰ বিদ্যালয় চলায় সেইখন ৰাজ্যৰ শিশুৱে ভাল শিক্ষা নাপায় সেইখন ৰাজ্যত চৰকাৰী বিদ্যালয় ভাল নহয় आज शिक्षा का बुरा हाल है अभी अभी मान साहब ने बताया कि इनके परिवार में किसी ने स्कूल बनवाया अपना प्राइवेट स्कूल किसने स्कूल बनवाया इन्होंने इनके परिवार में स्कूल बनवाया किसी ने प्राइवेट स्कूल बताते हैं लाखों रुपए फीस है जिस प्रदेश के मुख्यमंत्री की पत्नी प्राइवेट स्कूल चलाएगी उस राज्य के अंदर गरीबों को शिक्षा नहीं मिल सकती उस राज्य के अंदर कभी सरकारी स्कूल ठीक नहीं होंगे दिल्ली में भी पहले यही होता था पंजाब में भी पहले यही होता था जितने नेता थे नेताओं के स्कूल चलते थे बड़े बड़े फलाना स्कूल ढिमका स्कूल इतने बड़े बड़े प्राइवेट स्कूल लाखों रुपए की फीस होती थी जानबूझ के इन पार्टियों ने इन नेताओं ने सरकारी स्कूलों का बेड़ा गर्क कर दिया सरकारी स्कूल बर्बाद कर दिए ताकि हर आदमी मजबूरी में अपने बच्चों को प्राइवेट स्कूल में भेजना चालू करे আনহাতে দিল্লীৰ মুখ্যমন্ত্ৰীগৰাকীয়ে ইমানতে ক্ষান্ত নাথাকি অসমৰ বিজেপি চৰকাৰে যোৱা 7 বছৰত কি কাম কৰিলে বুলিও প্ৰশ্ন উত্থাপন কৰে মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ দাবী 2015 চনত দিল্লীত তেওঁৰ চৰকাৰ গঠন হৈছিল 2016 চনত অসমত বিজেপিৰ চৰকাৰ গঠন হৈছিল দিল্লীক 7 বছৰত আমি সলনি কৰি দিলো তাৰ পাছতেই দিল্লীৰ মুখ্যমন্ত্ৰীগৰাকীৰ প্ৰশ্ন হিমন্ত বিশ্বই 7 বছৰত কি কৰিলে লেতেৰা ৰাজনীতি কৰিলে 2016 মে হিমন্ত বাবু কি চৰকাৰ বনি থি दिल्ली में मेरी सरकार बनी थी दोनों साथ साथ बनी थी 2015 में दिल्ली में मेरी सरकार बनी थी एक साल के बाद 2016 में हेमंत बाबू की सरकार बनी थी आज दिल्ली को हमने बदल के रख दिया 7 साल के अंदर स्कूल अस्पताल बिजली पानी सड़कें शानदार दिल्ली बना दी हमने हेमंत बाबू ने क्या किया 7 साल में हेमंत बाबू ने कुछ नहीं किया केवल गंदी राजनीति करी गंदी पॉलिटिक्स की उन्होंने अभी आज मेरे को आसाम आना था এনেদৰেই দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে অসম চৰকাৰক সমালোচনাৰে থকা সৰকা কৰাৰ লগতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাকো কৰে কঠোৰ সমালোচনা পিছে দিল্লীৰ মুখ্যমন্ত্ৰীগৰাকীৰ এই সমালোচনাৰ উত্তৰ অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে কেনেদৰে দিয়ে সেয়াহে হ'ব গুৰুত্বপূৰ্ণ
न्यूज एक्स रिपोर्ट द क्रॉस करंट।